ঈশান ফিন একাডেমিলৈ আৰু এটা নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইচিছ কৰিম অহাকালি মানে 9 ডিচেম্বৰৰ কাৰণে। ইয়াৰ আগতে আমি যোৱাকালি ভিডিঅ'টোত এটা কথা জনাইছিলোঁ যে আজি মাৰ্কেট অলপমান বুলিছ হ'ব লাগে বুলি এক্সপেক্টেশ্যন এটা আছিল ডাঙৰ এনেকুৱা গ্ৰীণ কেণ্ডেল এডাল বনাব বুলি, কিন্তু সেইটো নহ'ল। মাৰ্কেট কি হ'ল, উল্টা ব্ৰেকডাউন দিলে। ব্ৰেকডাউন দিছে যদি এটা বস্তু কি হয়, 23,500 যিটো লেভেল আছে তাৰ পৰা কিন্তু ডাঙৰ এটা ৰিভাৰ্চেল দিছে। আৰু বেংক নিফটি এটা টাইমত 2% ডাউন, 1.5% ডাউন আছিল, কিন্তু তাতো আপোনাৰ প্ৰায় 50% ৰিকভাৰী হৈ গৈছে। চ' মাৰ্কেটখনে এতিয়া আকৌ এটা এনেকুৱা পজিশ্যনত ৰাখি থৈ দিছে যে ইয়াৰ পৰা ডিচিশ্যন লোৱাটো অলপমান টান, কিন্তু ছাপৰ্টৰ পৰা হয়। ছাপৰ্টৰ পৰা এতিয়ালৈকে তিনিবাৰ ৰিভাৰ্চেল লৈছে। চ' মাৰ্কেটত ইমান সোনকালে শ্বৰ্ট কৰাটো ভুল। কিন্তু এনেকুৱা কিয় লাগি আছে মাৰ্কেটখনে যে কিবা এটা মানে নিউজ এটাৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে মাৰ্কেটখনে। এই নিউজ অহা নাই এতিয়ালৈকে। আৰু মিড কেপত আজি আমি যিটো ভাবি আছিলোঁ যে আজি এটলিষ্ট ৰিকভাৰী লাগে মিড কেপত, কিন্তু মিড কেপত উল্টা কি কৰিলে আৰু চেল অফ দিলে। গতিকে মিড কেপ কালি আকৌ এবাৰ তললৈকে আহিব পাৰে। আৰু নিফটি যদি চাব যায়, নিফটিও যিমানখিনি আজি ৰিকভাৰী লৈছে তললৈকে এবাৰ আকৌ বোধহয় তললৈকে আৰু এবাৰ ল' টাচ কৰিব আহিব পাৰে। যিটো হ'ব লগা আছিল, যিটো ভাবা আছিল যে মাৰ্কেটখন ৰিভাৰ্চেল ল'ব, ৰিভাৰ্চেল ৰাতিপুৱাতে ল'ব লাগিছিল, কিন্তু মাৰ্কেটখন ৰিভাৰ্চ নহ'ল, উল্টা তলতহে আহিল। চ' মানে কমপ্লিটলি লং ট্ৰেপ হৈ আছে। অহাকালিৰ প্লেনটো কি, ট্ৰেডিং প্লেন কি, অহাকালি সেই একেই হ'ব। আমি যদি গেপ আপ পাওঁ তেনেহ'লে আকৌ অলপমান চেল অফৰ কাৰণে ট্ৰাই কৰিব পাৰি এতিয়া। কিন্তু এটা বস্তু মই আপোনাক দেখা দিওঁ, মাৰ্কেটখনে যদি টেকনিকেলি চাব যায় এনেকুৱা এটা মানে মই আপোনাক ভালকৈ দেখাই আছোঁ। মাৰ্কেটখনে দুবাৰ এনেকুৱা বটম বনাব ট্ৰাই কৰিছে। আগতে এটা সৰু আছিল আৰু আজি কি হ'ল, আজি আকৌ তললৈকে আহিছে। চ' এইটো এটা মানে পেটাৰ্ণত মাৰ্কেটখন গৈ আছে। নেক্সট কি হৈছে, আজি অলপ ওপৰত উঠিছে যদিও অহাকালি যদি আকৌ তললৈকে গুচি যায় তেনেহ'লে ডাঙৰ ব্ৰেকডাউন হৈ যাব। চ' মাৰ্কেটখনত এতিয়া ষ্ট্ৰেংথ অলপো নাই। যিমানখিনি ষ্ট্ৰেংথ আছে চব ফেড আপ হৈ গৈ আছে। চ' আমি এতিয়া এইটো ক'ব নোৱাৰোঁ যে মাৰ্কেটখন ৰিভাৰ্চেল ল'ব বুলি ইমান সোনকালে। চ' সেয়াকে এতিয়া যিমান শ্বৰ্ট আছে সেই শ্বৰ্ট আকৌ এগ্ৰেছিভ হৈ গৈ আছে। চ' আৰু এইটো চাব আপুনি এনেকুৱা এটা ফৰ্মেশ্যন হৈছে। এইটো যিটো আপোনাৰ ডাঙৰ এটা হ'ল, তাৰপিছত তলত পৰিল, আকৌ এটা এই তলত পৰিল, এটা উঠিল, আৰু বোধহয় এবাৰ উঠি পেলাই আকৌ তলত পেলাই দিব পাৰে। এইটো পেটাৰ্ণ চলি আছে। অপশ্যন চেইন এনালাইচিছ কৰিব গ'লে আজি কি হৈছে, দুইফালে পুট ৰাইটিং প্লাছ কল ৰাইটিং দুইফালে হৈছে। কল ৰাইটিং আপোনাৰ 23,700, 23,800 গোটেইখিনি আছে, কিন্তু পুটতো আপোনাৰ ৰাইটিং ভালখিনি হৈছে 23,500, 550, 600 চবতে আজি ফ্ৰেছ পুট হৈছে। চ' কালি যদি মাৰ্কেট 500 ব্ৰেকডাউন কৰি দিয়ে তেনেহ'লে চাব এনেকৈ মানে মাৰ্কেটখন তলত যাব, যে বহুত ডাঙৰ ছাপৰ্ট লেভেল ব্ৰেক কৰি দিব পাৰে। অলৰেডি যিটো 500ৰ যিটো এটা লেভেল আছে সেইটোতো ব্ৰেক হ'বই, তাৰপিছত বোধহয় এইটো এৰাউণ্ড 270লৈকে আহি যাব পাৰে যদি 500 ব্ৰেক হয়, কিন্তু চান্সেছ কম আছে, কাৰণ যিহেতু কল ৰাইটিং পুট ৰাইটিং দুয়োফালে হৈছে। মাৰ্কেটখন ৰেঞ্জ বাউণ্ডতে ৰাখি থৈ দিব, কিন্তু মানে ৰেঞ্জ দুটাই হ'ব অহাকালি, ৰেঞ্জ দুটাই হ'ব। এটা হৈছে ওপৰৰ ছাইডে এইটো লেভেল, ওপৰত এইটো আৰু তলত এইটো, তাৰপিছত এনেকৈ থাকিব গোটেই দিনটো মাৰ্কেট, কাৰণ এক্সপাইৰী আছে। চ' সেইখিনিয়ে বেংক নিফটিত ব্ৰেকডাউন দি দিছে অলৰেডি, কিন্তু যদি বাউন্স ল'ব লাগে বেংক নিফটিয়ে বাউন্স ল'ব লাগিব। মিড কেপত এতিয়া আমি আৰু এটা ৰঙা কেণ্ডেল দেখি আছোঁ। ইমানলৈকেতো আহিব লাগে, এইটো 370লৈকে, কাৰণ এইটো এটা আছে, আহিছিল আজি অৱশ্যে, কিন্তু আৰু এদিন আছে ইয়াৰ তলত পৰিবৰ কাৰণে। চ' ইমানখিনিয়ে। ভিডিঅ' সৰু হৈছে, বাট আপোনালোকে ট্ৰেডিং অলপমান সাৱধানে কৰক, আৰু আমাৰ ভিডিঅ' লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।